আসাম ইউনিভাৰ্চিটি শিলচৰে আজি যিটো সন্মান প্ৰদান কৰিলে মোক মই অত্যন্ত বিনম্ৰতাৰে এই সন্মানটো গ্ৰহণ কৰিছোঁ তেওঁলোকে যি দিল্লীত প্ৰদান কৰিছে লিটাৰেচাৰ আৰু ছ'চিয়েল চাৰ্ভিছৰ কাৰণে ইয়াত মই এটা কথাই ক'ব খুজিছোঁ আমি পুলিচেই নহয় বিভিন্ন বৃত্তিত থকা আমি সকলোৱে বিভিন্ন ধৰণে সমাজসেৱা কৰি থাকোঁ সমাজসেৱা যে এজন ফুল টাইম সমাজ সেৱকেহে কৰে তেনে নহয় আমি যেতিয়া নিজৰ নিজৰ কামখিনি সুচাৰুৰূপে নিয়াৰিকৈ কৰোঁ সেয়াই এক ডাঙৰ সেৱা আৰু পুলিচত বিশেষকৈ আমি পুলিচত থাকি ৰাইজক একেবাৰে বিপদৰ সময়ত সহায় কৰাৰ এটা সুবিধা পাওঁ আৰু পুলিচ বিষয়াই যেতিয়া কিবা এটা এৱাৰ্ড পায় বা তেওঁলোকক যেতিয়া কিবা এটা সন্মান যচা হয় তেতিয়া ডিপাৰ্টমেণ্টত হওক গভমেণ্টে দিয়া হওক বা এনেধৰণৰ কোনোবা সন্মানীয় বিশ্ববিদ্যালয় বা সামাজিক সংগঠনে দিয়া হওক সেই সন্মানটো আচলতে সেই পুলিচ অফিচাৰজনৰ অকলে নহয় সেই সন্মানটো সেই পুলিচ অফিচাৰজনৰ গোটেই টীমটো কাৰণ আমি পুলিচত কোনো অকলে কাম নকৰোঁ অকলে কাম কৰিব কোনো নোৱাৰে কোনো পুলিচ অফিচাৰ ছুপাৰমেন নহয় ছুপাৰ হিৰো নহয় আমি টীম হিচাপে কাম কৰোঁ আমি টীম হিচাপে কাম কৰোঁ আৰু আটাইতকৈ ডাঙৰ কথা টীমটোৱে আমি ৰাইজৰ সহায় সহযোগিতা ৰাইজৰ পৰামৰ্শলৈ কাম কৰোঁ আমি যে এই যে ৰাইজৰ যিখিনি সহায় সহযোগিতা আমি টীম হিচাপে কাম কৰা আমাৰ ছিনিয়ৰৰ গাইডেঞ্চ আমাৰ কলিগছৰ গাইডেঞ্চ আমাৰ জুনিয়ৰ অফিচাৰে তেওঁলোকৰ ভুলৰ পৰা শিকা তেওঁলোকে আমাক দিয়া পৰামৰ্শ এই সকলোখিনি লৈহে আমাৰ কামখিনি সম্ভৱ হয় গতিকে আজি এই যি সন্মান মই আমাৰ এই সকলোৰে ঘৰ গ্ৰহণ কৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ যে আমি ডিগ্ৰী লাগিব আমি পঢ়া শুনাত ভাল হ'ব লাগিব আমি চাকৰি কৰিব লাগিব ভাল চাকৰি কৰিব লাগিব সেইটো লগতে আমাৰ সেৱাৰ মনোভাৱটো থাকিব লাগিব যি যিটো আমাক ভগৱান শ্ৰীকৃষ্ণই গীতাত অৰ্জুনত কৰিছিল গতিকে সেই যেতিয়া সেৱাৰ মনোভাৱেৰে আমি কামখিনি কৰিম তেতিয়া আমাৰ সকলোৰে ভাল হ'ব নিজৰ ভাল হ'ব পৰিয়ালৰ ভাল হ'ব সমাজখনৰ ভাল হ'ব আৰু তেতিয়া লগে লগে জাতি আৰু দেশখনৰো ভাল হ'ব মই আছাম ইউনিভাৰ্চিটিৰ শিলচৰত মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আমাক এই সন্মান দিয়াৰ কাৰণে আমাৰ কষ্টখিনিক স্বীকৃতি দিয়াৰ কাৰণে তেনেকুৱা এইটো সমস্যা চাওক আমি আমি আমাৰ ভালে বেয়াই সমাজখন কিন্তু আমাৰ যেনেকে প্ৰত্যেকটো ডিপাৰ্টমেণ্ট অসম পুলিচ যেনেকে আমাৰ সমাজৰে এটা অংশ আমাৰ সমাজত থকা বা বিভিন্ন পুলিচ পৃথিৱীৰ যি দেশৰে পুলিচৰ কথা নকওঁ আমাৰ সকলোখিনি এই সমাজৰে আমি অংশ গতিকে ইয়াত যেনেকে বিভিন্ন ঠাইত বেয়া মানুহ থাকে বিভিন্ন ডিপাৰ্টমেণ্টত বিভিন্ন বৃত্তিত বেয়া মানুহ থাকিব পাৰে আমাৰ কাম হ'ল সেই যিখিনি বেয়া কাম কৰা মানুহ আছে তেওঁলোকক শুধৰণি কৰা আৰু শুধৰ আৰু তেওঁলোকৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা লোৱা গোটেই কামখিনি কৰি যাতে আমাৰ যিটো বৃহৎ স্বাস্থ্য যে ৰাইজৰ ভাল হ'ব লাগে সমাজৰ ভাল হ'ব লাগে সেইটো আমি কৰিব লাগিব সেইটো উপায় নাই মানুহ থকা মানুহ যেতিয়াৰ পৰা দল পাতি থাকিবলৈ আৰম্ভ কৰিছে মানুহ সভ্যতা হোৱাৰ বহুত আগৰ পৰা অপৰাধ আছে গতিকে সেই অপৰাধখিনি আমি কেনেকৈ নাইকিয়া কৰিব পাৰোঁ কেনেকৈ একেবাৰে কমপ্লিট জিৰ' কৰিব নোৱাৰিলেও কেনেকে আমি যুৱ প্ৰজন্ম যুৱ প্ৰজন্মৰ লগত এটা ইণ্টাৰেষ্টিং কথা হয় আমি সাধাৰণতে আমি সদায় যিটোক জেনেৰেশ্যন গেপ বুলি কওঁ আগৰ জেনেৰেশ্যনটোৱে সদায় ভাবে যে পিছৰ জেনেৰেশ্যনটোৱে কিবা এটা কৰিব পাৰিবগেনে ভালকে এনেকুৱা এটা আগৰ জেনেৰেশ্যনটোৰ ওচৰত থাকে পিছৰ জেনেৰেশ্যনটোৰ বহুতৰ মনত এটা ভাৱ থাকে এই আগতটো বহুত গণ্ডগোল হৈ গ'ল আমি এইখিনি ঠিক কৰিব লাগিব কাৰণ তেওঁলোকৰ শক্তি আছে সাহস আছে তেওঁলোকৰ স্পীড আছে তাকে মই কৈছোঁ যে আমাক আমাক আমাৰ আমাক আমি নিজৰ দিশটো বুজিব লাগিব আমি কোন দিশত আগুৱাই যাম আমাৰ আমাৰ যি স্পীড আমাৰ যি এনাৰ্জি আছে সেয়া আমি সঠিক দিশত লৈ যাব লাগিব আজিলৈকে কিন্তু কোনেও একো বেয়া কৰা নাই আমি যেতিয়া আমাৰ নৱপ্ৰজন্মৰ যি শক্তি যি সাহস আমি যদি আমাৰ যিখিনি অভিজ্ঞতা আমি যি ভুল কৰিলো যি ভুল নকৰিলো যি শিকিলোঁ সেইখিনি যদি আমি তেওঁলোকক কওঁ তেতিয়াহ'লে নিঃসন্দেহে নৱপ্ৰজন্মই আমাৰ কাৰণে অভাৱনীয় কাম কৰিব পাৰিব Getting a degree does not mean education. You may have a degree, but if you go and join jihadi, that yeah. there is no value of that education. So, we have to understand value. The the yes, because education. we have to be educated. We have to be educated from the core of our uh, uh -huh. heart. We have to understand what education, what education system is. If we do not understand the, the value, then we will obviously go the other way. That is what uh, I have been exercising.